কালি ৰাতিপে ইমান বৰষুণ দিছে, বৰষুণ দিয়াৰ কাৰণে ঠাণ্ডাৰ প্ৰভাৱটো বেছি হৈ গৈছে আৰু ইফালে মই নাই, এই মানে ইস্কা ফিস্কা ওলাব লগা হৈ গেল, এই ইস্কাখন ওলাই ললা আৰু ইফালে পূবৰ ফালে চাই আছো, মানে ইনাৰ পিন্ধা তই ইনাৰটো কোনে ওলাইছে, তলৰ পেণ্ট মই ইনাৰ পিন্ধো কাৰণ বহুত বেছি ঠাণ্ডা পৰিছে, কিন্তু মাইনে যে ইস্কাখন হৈছে সেইটো ডাইৰেক্ট এই মুখ বন্ধ নহয় কোনো কাৰণত, যদি এই মুখ খোলা যায় হ'ল আৰু মুখ কোনো কাৰণত বন্ধ নহয়, গাইজ গাইজ তিৰিৰ মুখ খোলা গেলি এই বিৰাট বতাহ আহি আছে মানে, বতাহ সতাহ থাকবা মানে আৰু উঠিলো মাজি আছো তিৰি গাধাই এটাই মুখ বন্ধ হয় নাই, মানে তিৰি যেতিয়া মুখ খোলা যাব হ'ল আৰু ক'ত থাকা ক'ত নাথাকা ঠিক নাই আৰু এদিনা, মানে দিনটো সেই বস্তুটোকে কৈ থাকো, এইটো হাঁহি আছে কেৰা কেৰিকে চাই আছে হাঁহা নাই তাই তাৰমানে আকৌ অলপমান পিছত আকৌ সেই কথাটোকে ক'ব আৰু হয় নে নহয় গাইছ কমেণ্ট কৰক, এই মুখখন এনেকৈ কৰি উঠি তাই মোক বাই বাই আছিল ইমান পৰা আৰু এতিয়া আহিল, আহি পেলাই তাই সিহঁতে অকণমান খান্দি দিব লগা হ'ল, মই সিহঁতে তাই আকৌ কিবা বোলে ৰ'ব ৰ'ব যে তাই সেই বনবিলাক বাচি আছে, এই আজি আমি খাম দালি বটা, আগতে আমাৰ মাইনো মানে মোৰ ভণ্টিয়ে সব দালি বটা বনাইছিল আৰু আজি দালি বটা খাম, আপোনালোকে কমেণ্ট কৰি জনাওক এডাল গাছৰ নাম কি, কমেণ্ট কৰক গাইছ কমেণ্ট কৰক, পাতকেইটা কিবা বেলেগ হৈ গেল, দেৱাই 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 সোনকাল কচোন শুনছা সোনকাল কোৱা বোধহয় হাতে দিয়ে উঘালি দিছোঁ এইখিনি নাপাওঁ দিছোঁ এইটো চাইডেও দি এইখিনিও দি দিয়া সোনকালে দিয়া আৰু দি আৰু দি এইটো চাইডেও দি কচা যদি ভালকৈ কচোঁ কামগিলা ভৰিয়াকৈ এইখিনি চাচি দিলোঁ, এতিয়া এই তাই কৈছে মই এইখিনি উঘালি দিম আৰু এইকেইটা খুটি তাই লগাই দিব, লগাই দি এইখন পিন্ধাই দিব নহ'লে মানে ছাগলী আহি পেলাই উৎপাত আৰু এতিয়া মাটি অকণমান দি দিলে ঘৰত গোলাপ ডালত দিয়া হৈ গ'ল, এই কিয় কাটিলে এডাল এই মানে কাটো কাটকে থাকে এই বেঙেনা তলত লাগি গৈছে পকি পূৰত হৈ গ'ল আৰু এইকেইডাল মানে এইগাল কি আছে না ডালৰ চাৰিওফালে দিব লাগিব আৰু আমলখুডাল ক'ত আমলখু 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 আমলখুডালৰ চাৰিওফালেও দিব লাগিব, বস্তাটো ভালকৈ বান্ধি দিম আৰু আপোনালোকে কমেণ্ট কৰকচোন এই গাছডালৰ নাম কি, আমি আগতে চব মানে এনেকৈ লাৰি তাৰমানে আজি দিলে তাৰমানে বন্ধ হৈ যায় পাতটো, এই পাতটোৰ নাম কি আপোনালোকে যদি জানে কমেণ্ট কৰি জনাওক, মই নাজানো মানে ৰাজুগী লতা বুলি জানিছিলোঁ, সেই বা এই কি লৈছে এই বা হৰ ফুলি টেঙা লৈছে এই বা বেলেগ গৈছে নহ'লে এই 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 মাইনা চাইনা বা হৰ পাত মাইনা নাখাই সুধা ভাত আ মাইনা মাইনাক বেছি কি ৰৌ মাছ খাওঁ জানে নেকি, অঁ বৰদেউতাৰ জানে এইটো খাওঁ নে আমি বহুত টাইম ৰেষ্ট ল'লোঁ আৰু এইয়া এই বস্তু এটা লৈছোঁ কিবা এটা কাম আছে কি কাম আছে দেখাই আছোঁ আৰু এই কামটো কৰি উঠি মই যাম ডিগ্ৰীৰ পাৰত মানে মোৰ চিলাব দিয়া পেণ্ট দুটা লৈ আনো আৰু যোনটো মানে নতুনকৈ চিলাব দিছোঁ সেইটো দিব পৰহি দিব আৰু পৰহি যায় সেইটো লৈ আহিম আৰু এই দুটা লৈ আহিম, এয়া বুট ভাজা আৰু চাহ খাওঁ আৰু আপোনালোকে বুট ভাজা চাহ খাই ভাল পায় নে কমেণ্ট কৰি জনাব, ডিগ্ৰী পাৰত গেলোঁ যাই মানে পেণ্টকেইটা চিলা হোৱা নাই সেইকাৰণে এৰি থৈ আহিলোঁ আজি আৰু নানো পৰহি লৈ ল'ম আৰু এই দেৱকাই মই এতিয়া সৌৰৰ ঘৰত আহিলোঁ আহি এতিয়া তেল চাব যাই আছোঁ, দেৱকাই মোৰ সৌৰৰ ঘৰত আহি পোৱা নাছিল আহিয়ে মানে দেউল চাবলৈকে লৈছোঁ আৰু এতিয়া ইয়াক দেউল দেখা লৈ যাওঁ আৰু মই দেউল চাওঁ, ঘৰ আহি পাই গ'লোঁ আৰু বৰষুণ দিলা বৰষুণৰ কাৰণে দেউলটো ভালকৈ চাব নহ'ল, হ'লেও চালোঁ বহুত ধুনীয়াকৈ চালোঁ আৰু এইকাৰণে কিবা কিবি লৈ আছোঁ মই, এইয়া আহোঁতে তাৰ পৰা আকৌ লৈ আহিলোঁ মই পুৰা কল তাৰপিছত এয়া তিয়ঁহ হা এয়া থকাৰ বাবে দেউতা দিছে আৰু মই লৈ আহিলোঁ এয়া মাংস আজিও আৰু আমি খাম মাংস আৰু এইটো লৈছোঁ মই একেবাৰে পৰা মানে মায়ে দিলা দেউলৰ পৰা দিলা আৰু এইখিনি মাংসখিনি বনাওঁ সোনকালে বিৰাট ভোক লাগছে, এই এইবিলাক খুন্দা হৈ গ'ল এতিয়া আজি আমি খাম তাতে বাহিৰত খাম বাহিৰত লৈ যাওঁ, আজি বৰষুণ দিয়াৰ কাৰণে মানে এইখিনি ঠাইখিনি অকণমান ভিজা ভিজা হৈ আছে, হ'লেও আজি আমি ইয়াতে খানা খাম আৰু খানা খাম কাৰণে ইয়াতে আছে কাঠৰ গুড়া আৰু কাঠৰ গুড়া ইয়াতে বঢ়িয়াকৈ দি দিলা আৰু ইয়াতে বঢ়িয়াকৈ জুই ধৰিম আৰু আমি খানা খাম আজি, এই আমাৰ জুই ধৰা হৈ গ'ল আৰু এতিয়া বঢ়িয়াকৈ মই নাই খৰি আগবঢ়াই দি আছে আৰু কাষত আমাৰ এইখিনি খৰি আছে আৰু এয়া মই কেৰাহীয়ে কৰচে লৈ যাই আছোঁ, বেলেগ মছলা নেদোঁ আজি আমি তাৰমানে আদা নহৰু পিঁয়াজ এইগিলাকে দিম আৰু এইখিনি মই লৈ যাওঁ আৰু এইখিনি লৈ যাব এইখিনি তাই লৈ যাব আৰু এইখিনি মই লৈ যাওঁ এতিয়া বঢ়িয়াকৈ, অঁ তাই চাউল মানে ইয়াতে বহাব বহাই পেলাই আৰু তাত লাগি আমি মাংসটো এটাতে বনাম আৰু এইখিনিও ময়ে লৈ যাওঁ তাত লাগি ৰখিনাত থওঁ আৰু মই নাই ইয়াত চাউল ধুই আছে আৰু ইয়াত তেল গৰম হৈ গ'ল আৰু এতিয়া মাংসটো বহাই আৰু ৰান্ধেনি দেউতা দেউতা বহাকৈ বহি লৈছে এইটো আৰু বহাকৈ ৰান্ধি আছে আৰু মই এইখিনি লৈ আছোঁ এইখিনি মই বহাকৈ এইটো পঠাই দিওঁ চাইডত চাইডত থৈ দিওঁ এইটো এইখিনি থৈ দিলোঁ মই
আর এখানে ধুই লো বহাকে ধুই লো বেখান দে নিয়া বহাকে মাংস আমার বহি দিয়ে গেল দেখা বহাকে আহি দিয়ে আছে আর আমার ইয়া খানা হও হও অবস্থা মইনে লুকি হালদি দিব লাগে রকি আছে করস দাঙিলে বলে হালদি আর দেউতা গলে দাঙি দিব যা হালদিতে মাতু দি দাঙি লৈছে আর দেউতা এই বহাকে রান্ধি আছে সহাই ইফালে ধরি আছে আর ইয়া বিলাই চলে আছে নিজাকে বাতা উঁচি পুরা নিকে এই ভাই রহে একলগ আছে আমার ভিতটাক যে ধয় ধরা নাই আর আমার দেউতায় বহুদিনা মাংস বনায় মায়ো ভাল বনায় দেউতায় বেশি ভাল বনায় আর মাইনে বনায় মানে নবনা নয় দেউতায় মানে বহুত বেশি ধুনিয়া বনায় হ্যাঁ কিবা কেন স্থল গাইস গাইস কমেন্ট করো এই নাম গাইস গাইস কমেন্ট করো মাংসত পানি ঢালি দিলা আর বিলাহী চিলাই দি পুরা রেডি আর এই মাংস হয়ে গেল আর এটা লই যাই আসো দেখত লই যাই খানা তো খাই দাও আর এই মাংস হয়ে গেল এই ভাত তো হয়ে আছে আর মই এটা সাইড করে দাও বঢ়িয়া কা ইফালে আমার মাংস আর এটা খাওয়া আরম্ভ করে আর আছে পুরা কল ভাজা।